বিচাৰিছে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত বাছি বাছি সংখ্যালঘুৰ ওপৰত আক্ৰমণ চলোৱা হৈছে, অত্যাচাৰ চলোৱা হৈছে। এইখন অসমত কাৰোৰে নিৰাপত্তা নাই, এইদৰে আশ্ৰাফুল হুছেইনৰ তৰফৰ পৰা আজিৰ দিনটোত বৃহৎ মন্তব্য কৰা হৈছে। সংবাদমেল সম্বোধন কৰি AIDF-এ বিজেপি চৰকাৰৰ বিৰুদ্ধে, মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কেইবাটাও বিস্ফোৰণ ঘটাইছে। সংখ্যালঘুৰ নিৰাপত্তা এইখন অসমত নাই, এই মন্তব্য কৰিছে AIDF-ৰ তৰফৰ পৰা। সংখ্যালঘুৰ সন্দৰ্ভত বিজেপি চৰকাৰৰ নেতৃত্বত অসমত সংখ্যালঘু সন্দৰ্ভত কি কি বৃহৎ মন্তব্য কৰিছে, প্ৰতিটো তথ্য জনোৱাৰ চেষ্টা কৰিম। এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত, বাছি বাছি সংখ্যালঘুৰ ওপৰত আক্ৰমণ চলাইছে চৰকাৰে। সোণাপুৰত চৰকাৰে বাছি বাছি উচ্ছেদ চলাইছে সংখ্যালঘুক, এই মন্তব্য আজি AIDF-ৰ সংবাদমেল সম্বোধন কৰি বৃহৎ মন্তব্য কৰিছে। সংখ্যালঘুৰ খবৰ ল'বলৈ যোৱা AIDF দলক বাধা দিছিল বিজেপি RSSৰ উদণ্ড দলে। চিকিৎসা খাদ্যৰ খবৰ ল'বলৈ যোৱা দলক বাধা দিছিল আৰক্ষীয়ে। আৰক্ষীক ভুৱা শক্তি দি দিয়াটো ৰাজ্যৰ বাবে শুভ লক্ষণ নহয়, এয়া AIDF-ৰ তৰফৰ পৰা বৃহৎ মন্তব্য কৰা হৈছে। ৰাজ্যত বিজেপি চৰকাৰৰ নেতৃত্বত কাৰোৰে নিৰাপত্তা নাই বুলিও মন্তব্য কৰা হৈছে। হিমন্ত বিশ্ব শৰ্মাই অসমক বৰ্বৰ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিব বিচাৰিছে নেকি, প্ৰশ্ন AIDF-ৰ। সংবাদমেল পাতি মুখ্যমন্ত্ৰী বিজেপিৰ বিৰুদ্ধে AIDF বিধায়ক আশ্ৰাফুল হুছেইনে বৃহৎ মন্তব্য কৰিছে আৰু বাছি বাছি সংখ্যালঘুৰ ওপৰত চৰকাৰে অত্যাচাৰ চলাইছে বুলি মন্তব্য কৰিছে। কেৱল ইমানেই নহয়, সোণাপুৰতো চৰকাৰে বাছি বাছি সংখ্যালঘুক উচ্ছেদ চলাইছে, সংখ্যালঘুৰ ওপৰত বৰ্বৰ আক্ৰমণ কৰিছে। সংখ্যালঘুৰ খবৰ ল'বলৈ যোৱা AIDF-ক বাধা দিছিল বিজেপি RSSৰ উদণ্ড দলে, এই মন্তব্য AIDF-ৰ। সংবাদমেল পাতি চৰকাৰৰ বিৰুদ্ধে, মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে কেইবাটাও মহাবিস্ফোৰণ ঘটাইছে AIDF-এ আৰু সংখ্যালঘুৰ ওপৰত অত্যাচাৰ দিনক দিনে বাঢ়ি গৈছে বুলি মন্তব্য কৰা হৈছে। AIDF-ৰ তৰফৰ পৰা আজিৰ দিনটোত কি কি বৃহৎ মন্তব্য কৰা হৈছিল, মন্তব্য আহি পৰিছে মুহূৰ্তত, পোনে পোনে শুনোৱাৰ চেষ্টা কৰিম। পলিচি, সংখ্যালঘু বিৰোধী যি পলিচি, সেই পলিচিৰ অংশস্বৰূপে সেই ঠাইত বাছি বাছি উচ্ছেদ কৰিছে আৰু অসমৰ বিভিন্ন ঠাইত যি ধৰণে সংখ্যালঘুৰ ওপৰত অত্যাচাৰ চলাই আছে, তাৰ অংশ বিশেষে সোণাপুৰতো এই সংখ্যালঘু লোকসকলৰ ওপৰত অত্যাচাৰ চলাইছে, হত্যা কৰিছে আৰু তেওঁলোকৰ ঘৰ বাৰীসমূহ ভাঙি দিছে। আমি যিদিনা এই ঘটনা মৰ্মান্তিক ঘটনা হৈছিল, আমি AIDF দলৰ সজাতি দলে সামগ্ৰিকভাৱে গোটেই আঘাতপ্ৰাপ্ত মানুহখিনিক আমি চিকিৎসাৰ ব্যৱস্থা কৰিছোঁ আমি গোটেই ৰাতিটো, আৰু সেইদিনাৰ পৰা আমি নিৰৱিচ্ছিন্নভাৱে তেওঁলোকৰ চিকিৎসাৰ ক্ষেত্ৰত আমি তেওঁলোকৰ লগত আছোঁ। তেওঁলোকৰ সেৱা শুশ্ৰূষাৰ কাৰণে আমি AIDF দল লাগি আছোঁ। আজিও খবৰ আহিছে যে সেই কচুতলিত এতিয়াও অনেক লোক আঘাতপ্ৰাপ্ত হিচাপে আছে, তেওঁলোকক না ওলাই আহিব দিয়া হৈ আছে, না তাতে কাৰোবাক যাবলৈ দিয়া হৈ আছে। সেইদিনা আমি AIDF দলে যাব বিচাৰিছিলোঁ আৰু অসম পুলিচে তাৰে একাংশ স্থানীয় উদণ্ড যুৱকৰ জৰিয়তে AIDF দলৰ প্ৰতিনিধি দলক বাধা দিছিল আৰু সেই উদণ্ড দলটোত আছিল বিজেপি আৰু RSSৰ পোহনীয়া বাহিনী, যিসকলে মানৱতা, যিসকলে মানুহৰ দুখ দুৰ্গতি একো বুজি নাপায়, কেৱল তেওঁলোকৰ হিন্দুত্বৰ নিচাত গদগদ হৈ আছে। আমি তেওঁলোকে তাতে গৈ মানৱীয়তাৰ মাত দিব বিচাৰিছিলোঁ AIDF দলে। আমি তাতে গৈ তেওঁলোকৰ খাদ্য চিকিৎসা কি ধৰণে হৈছে নহৈছে সেই কথাটোখিনি ক'ব বিচাৰিছিলোঁ আৰু তাতে যিধৰণে AIDF-ৰ বিধায়কসকলৰ লগত আৰু কালি অন্য এটা দলৰ বিধায়কসকলৰ লগত যি ধৰণৰ কৰা হ'ল আৰু পুলিচে কৰাই আছে, এই কথা বতৰাবিলাকৰ পৰা প্ৰমাণ হৈছে যে এই ৰাজ্যত আৰু কচুতলিত কোনো ধৰণৰ নিৰাপত্তা কাৰোই নাই। অসম পুলিচক এই ধৰণে বিপদগামী কৰা, অসম পুলিচক এই ধৰণে ভুৱা শক্তি দি দিয়াটো ৰাজ্যৰ বাবে শুভ লক্ষণ নহয় আৰু ৰাজ্যই দেখিছে যে অসম পুলিচৰ হাতত বন্দুক বাৰুদে যি ধৰণৰ তেওঁলোকে অপব্যৱহাৰ কৰিছে তাৰ জল জল পটপৰ উদাহৰণ, যে হওঁ সিদিনা কেইবাজনো ল'ৰাই বনভোজ খাই অহাৰ সময়ত তেওঁলোকক শূন্য দূৰত্বৰ পৰা পুলিচৰ উচ্চপদস্থ বিষয়াই গুলি কৰা আৰু সেই গুলি কৰি হত্যাৰ প্ৰসংগটো, এই গুলি কৰি ঘূনীয়া কৰাৰ প্ৰসংগটো আজি উচ্চতম ন্যায়ালয়ত অসম পুলিচৰ বিৰুদ্ধে কিন্তু গোচৰ চলিছে। সেই কথাবিলাক জল জল পটপ হৈ আছে যে ৰাজ্যত
পুলিচি সন্ত্ৰাস কি ধৰণে বৃদ্ধি পাইছে আপোনালোকে দেখিছে যে বাৰ বছৰীয়া এগৰাকী কিশোৰী এঘাৰ বছৰীয়া কি শিশু মফিদা বেগমৰ ভৰিৰ ওপৰত গুলী লাগিছে আঘাতপ্ৰাপ্ত হৈছে সামগ্ৰিকভাৱে দেখে আমাৰ সেই ছবি দেখিছে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে আমি অসম কিমান বৰ্বৰতাৰ মাজত গতি কৰি আছোঁ এই কথা আমি অসমক জনাব বিচাৰিছোঁ নেকি হিমন্ত বিশ্ব শৰ্মা এটা বৰ্বৰ ৰাজ্য অসম হয় বুলি দেশব্যাপীৰ দেশৰ ওচৰত কি পৰিচয় কৰাব বিচাৰিছে নেকি অসমক হিমন্ত বিশ্ব শৰ্মা হিন্দুত্ব ডাঙৰ ঠিকাদাৰ হয় বুলি ক'ব বিচাৰিছে নেকি এই দেশ গণতান্ত্ৰিক দেশ এই দেশত ধৰ্মনিৰপেক্ষতা সংবিধান আছে এই দেশৰ শাসনৰ বাক যদি যাৰ হাতত থাকে তেওঁ ৰাজধৰ্ম পালন কৰিব লাগে কিন্তু ৰাজধৰ্মৰ সলনি তেওঁলোকে সাম্প্ৰদায়িক হিংসাৰ পৰিৱেশ সৃষ্টি কৰাৰ কাৰণে আৰু সাম্প্ৰদায়িক জুইৰ দাবানলত চাৰখাৰ কৰাৰ কাৰণে তেওঁলোকে অপচেষ্টা কৰি আছে আমি চৰকাৰক সকীয়াই দিছোঁ আৰু অসমবাসী জনগণক জনাব বিচাৰিছোঁ আজি সংখ্যালঘুসকলক ধৰিছে কাইলৈ অন্য কাৰোবাৰ পাল পৰিব যে সেয়া নিশ্চিত আৰু অসমখন যিধৰণে আগবঢ়াব বিচাৰিছে এয়া মুঠেই সবলক উপলক্ষণ নহয় ইতিহাসত এনেকুৱা অনেক ঘটনাসমূহ আছে যে এই ধৰণৰ এলিনাইশ্যন ক্ৰিয়েশ্যন অফ আদাৰনেছ তেওঁলোকৰ বিৰুদ্ধে হিংসা বিদ্বেষ আৰু তেওঁলোকৰ আটাইতকৈ বেয়া এটা জনগোষ্ঠীক বেয়া এটা জনসমষ্টিলৈ পৰ্যবেক্ষিত কৰি মানুহৰ মনত ঘৃণাৰ ভাৱ বিয়পাই দি অসমখন শান্তিত থাকিব সুকলমে থাকিব এইটো নহয় তেজ সকলোৰে ৰঙা ভাই আজি কচুতলীৰ মানুহখিনি আমাৰ আপোনাৰ মোৰ ভাই নহয় নেকি হয় তেওঁলোক বেদখলকাৰীয়ে কোনোবাই অস্বীকাৰ কৰিছে আজিলৈকে কিন্তু তেওঁলোকক বেদখল কোনে কৰালে কি প্ৰেক্ষাপটত কৰালে কেনেকৈ কৰালে এই কথাৰো কিন্তু ফেক্ট ফাইণ্ডিং হোৱাৰ প্ৰয়োজনীয়তা আছিল আৰু হিমন্ত বিশ্ব চৰকাৰখনৰ যি পলিচি সংখ্যালঘু বিৰোধী যি পলিচি সেই পলিচিৰ অংশস্বৰূপে সেই ঠাইত বাছি বাছি উচ্ছেদ কৰিছে আৰু অসমৰ বিভিন্ন ঠাইত যিধৰণে সংখ্যালঘু ওপৰত অত্যাচাৰ চলাই আছে তাৰ অংশ বিশেষে সোণাপুৰতো এই সংখ্যালঘু লোকসকলৰ ওপৰত অত্যাচাৰ চলাইছে হত্যা কৰিছে আৰু তেওঁলোকৰ ঘৰ বাৰীসমূহ ভাঙি দিছে আমি যিদিনা এই ঘটনা মৰ্মান্তিক ঘটনা হৈছিল আমি AIUDF দলৰ সজাতি দলে সামগ্ৰিকভাৱে গোটেই আঘাতপ্ৰাপ্ত মানুহখিনিক আমি চিকিৎসাৰ ব্যৱস্থা কৰিছোঁ আমি গোটেই ৰাতিটো আৰু সেইদিনাৰ পৰা আমি নিৰৱিচ্ছিন্নভাৱে তেওঁলোকৰ চিকিৎসাৰ ক্ষেত্ৰত আমি তেওঁলোকৰ লগত আছোঁ তেওঁলোকৰ সেৱা শুশ্ৰূষাৰ কাৰণে আমি AIUDF দল লাগি আছোঁ আজিও খবৰ আহিছে যে সেই কচুতলীত এতিয়া অনেক লোক আঘাতপ্ৰাপ্ত হিচাপে আছে তেওঁলোকক না ওলাই আহিব দিয়া হৈছে না তাতে কাৰোবাক যাবলৈ দিয়া হৈ আছে সিদিনা আমি AIUDF দলে যাব বিচাৰিছিলোঁ আৰু অসম পুলিচে তাৰে একাংশ স্থানীয় উদণ্ড যুৱকৰ জৰিয়তে AIUDF দলৰ প্ৰতিনিধি দলক বাধা দিছিল আৰু সেই উদণ্ড দলটোত আছিল বিজেপি আৰু RSSৰ পোহনীয়া বাহিনী যিসকলে মানৱতা যিসকলে মানুহৰ দুখ দুৰ্গতি একো বুজি নাপায় কেৱল তেওঁলোকক হিন্দুত্বৰ নিচাত গদগদ হৈ আছে আমি তেওঁলোকে তাতে গৈ মানৱীয়তাৰ মাত দিব বিচাৰিছিলোঁ AIUDF দলে আমি তাতে গৈ তেওঁলোকৰ খাদ্য চিকিৎসা কি ধৰণে হৈছে নহৈছে সেই কথাটোখিনি ক'ব বিচাৰিছিলোঁ আৰু তাতে যিধৰণে AIUDFৰ বিধায়কসকলৰ লগত আৰু কালি অন্য এটা দলৰ বিধায়কসকলৰ লগত যিধৰণে কৰা হ'ল আৰু পুলিচে কৰাই আছে এই কথা বতৰাবিলাকৰ পৰা প্ৰমাণ হৈছে যে এই ৰাজ্যত আৰু কচুতলীত কোনো ধৰণৰ নিৰাপত্তা কাৰোই নাই অসম পুলিচক এই ধৰণে বিপদগামী কৰা অসম পুলিচক এই ধৰণে ভুৱা শক্তি দি দিয়াটো ৰাজ্যৰ বাবে শুভ লক্ষণ নহয় আৰু ৰাজ্যই দেখিছে যে অসম পুলিচৰ হাতত বন্দুক বাৰুদে যি ধৰণৰ তেওঁলোকে অপব্যৱহাৰ কৰিছে তাৰ জল জল পটপট উদাহৰণ যে হওঁ সিদিনা কেইবাজনো ল'ৰাই বনভোজ খাই অহাৰ সময়ত তেওঁলোকক শূন্য দূৰত্বৰ পৰা পুলিচৰ উচ্চপদস্থ বিষয়াই গুলী কৰা আৰু সেই গুলী কৰি হত্যাৰ প্ৰসংগটো এই গুলী কৰি ঘূনীয়া কৰাৰ প্ৰসংগটো আজি উচ্চতম ন্যায়ালয়ত অসম বিৰুদ্ধে অসম পুলিচৰ বিৰুদ্ধে কিন্তু গোচৰ চলিছে সেই কথাবিলাক জল জল পটপট হৈ আছে যে ৰাজ্যত পুলিচি সন্ত্ৰাস কি ধৰণে বৃদ্ধি পাইছে আপোনালোকে দেখিছে যে বাৰ বছৰীয়া এগৰাকী কিশোৰী এঘাৰ বছৰীয়া কি শিশু মফিদা বেগমৰ ভৰিৰ ওপৰত গুলী লাগিছে আঘাতপ্ৰাপ্ত হৈছে সামগ্ৰিকভাৱে দেখে আমাৰ সেই ছবি দেখিছে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে আমি অসম কিমান বৰ্বৰতাৰ মাজত গতি কৰি আছোঁ এই কথা আমি অসমক জনাব বিচাৰিছোঁ নেকি
হিমন্ত বিশ্ব শর্মা এটা বর্বর রাজ্য অসম হয় বলে দেশবাসীর দেশের ওসর কি পরিচয় করাব বিচারিছে নাকি? হিমন্ত বিশ্ব শর্মা হিন্দুত্ব ডাঙর ঠিকাদার হয় বলে কব বিচারিছে নাকি? এই দেশ গণতান্ত্রিক দেশ, এই দেশের ধর্মনিরপেক্ষতা সংবিধান আছে, এই দেশের শাসনের বাগজনি যার যার হাতত থাকে তেও রাজধর্ম পালন করিব লাগে। কিন্তু রাজধর্মর সলনি তেওঁলোকে সাম্প্রদায়িক হিংসার পরিবেশ সৃষ্টি করার কারণে আর সাম্প্রদায়িক জুইর দাবানলত সারখার করার কারণে তেওঁলোকে অপচেষ্টা করে আছে। আমি সরকারক সকিয়াই দিছো আর অসমবাসী জনগণক জানাব বিচারিছো, আজি সংখ্যালঘুসকলক ধরিছে, কাইলৈ অন্য কারোবার পাল পড়ব যে হ্যাঁ নিশ্চিত। আর অসমখন যে ধরনের আগবড়াব বিচারিছে এয়া মুঠেই হবলক উপলক্ষণ নয়। ইতিহাসত এনেকুৱা অনেক ঘটনাসমূহ আছে যে এই ধরনের এলিনেশন, ক্রিয়েশন অফ আদারনেস, তেওঁলোকৰ বিরুদ্ধে হিংসা বিদ্বেষ আর তেওঁলোকৰ আটাইতকৈ বেয়া একটা জনগোষ্ঠীক, বেয়া একটা জনসমষ্টিলৈ পর্যবেক্ষিত করে মানুষের মনত ঘৃণার ভাব বিয়পাই দি অসমখন শান্তিত থাকিব, সুকলমে থাকিব এইটো নহয়।